গুড মৰ্ণিং গাইজ, এয়া দেখিছে নে ৰাতিপুৱাই মই স্কুটিখন উলিয়াই লৈছোঁ ধুবৰ কাৰণে, ধুই আছোঁ আৰু বহুত লেতেৰা হ'ল গোটেই বোকাৰ কাৰণে, আৰু নিজে ধুব লাগিব যেতিয়া নিজে চলাওঁ, যেতিয়া কোনো ধুই দিওঁতা মানুহ নাই আৰু ধুবলৈ দিয়ালোঁ বহুত কেইটকালৈ আৰু ভালকৈ নুধুৱাই সেইকাৰণে। আৰু এইকেইদিন দেখিছে আৰু মই গাঁৱত আছোঁহি কি কি কৰিবলগীয়া হৈছে, প্ৰতিদিনাখনে দেখাই আছোঁ প্ৰতিদিনে কি কি কৰি আছোঁ। আজি কি কৰিছোঁ চাওঁ আহকচোন। মই এয়া এতিয়া জেতুকা লগাম, এতিয়া চুলিত জেতুকাখিনি ধুনীয়াকৈ মিক্সিত পিচি মেলি ৰেডি কৰি লৈছোঁ। আৰু এতিয়া অলপ ইয়াত নাৰিকল তেল দি দিছোঁ, এতিয়া ধুনীয়াকৈ সানি দিছোঁ আৰু চুলিত লগাম। আপোনালোকেও ট্ৰাই কৰি চাব ঘৰত। হাতখন বৰ ধুনীয়া ধৰিলে দেই, এতিয়া মোক লগাই দিব দেই। এয়া জেতুকা লগাই দিছে খুৰীয়ে, এয়া মামা বহি আছে দেই তামোল পকদীয়া পকদীয়া। সেউতা ফালি ফালি ধুনীয়াকৈ লগাওঁ, হ'ব ষ্টাইল মাৰিব নালাগে। চুলিখিনি ভাল হয় জেতুকা লগালে, ষ্টাইল মৰা নাই। এই চেকেনাই গালিছে, লগাওঁটো লগাই দিছে, গালি ডিঙটো গালি দিছে, বেছি ষ্টাইল হ'লে এনেকৈ ভাঙি মুখখন। তুমিটো কালি লগালা ওপৰতে লগাই আছে বোলে, সেউতা নাই ফলা হবলা মাৰিছে আকৌ। আপোনালোকক কাৰোবাক জেতুকা লগাই দিব লাগে যদি আহিব, আমাক খুৰীয়ে বহুত ধুনীয়াকে জেতুকা লগায়। মোৰ খং যেনেকুৱা, মোৰ মৰমো সেনেকুৱা, নবৈ আমাৰ চবেই লগাব আৰু। এইফালে মা লগাব, আকৌ আমাৰ খুৰী ভাগৰ ছোৱালীজনী মোৰ নন্দাজনীয়ে লগাব। দীঘল হ'ল আকৌ ন, জন আছে বহুত মই কটা পৰা দীঘল হ'ল নি, মোৰ হাতখন লক্ষী আছে দেই তেতিয়াহ'লে ঝপৰা হৈ গ'ল। এতিয়া জেতুকা লগাই দিয়ক, সেউতা ফালি ফালি লগাই দিয়ক। মোৰ লগাই হৈ গ'ল, এইবাৰ জৰ্ণা ভাগৰ লগাইছে। জেতুকা লগালে চুলিখিনি বহুত ভাল হয়, চবত ওলোৱা হাতত জেতুকা নধৰে, ধৰে মোৰ ধৰে, মোৰ ধুনীয়াকৈ ধৰে, মোৰ চোৱা। আপুনি মোৰ লগালে যে দোকানে ইমান ধুনীয়াকৈ ধৰিলে বোলে আমি গা ধুকে, বোলে আমাৰ চুলিখিনি শুকালে জেতুকা লগাই থ, এই নাম ক'ত উঠি আছে দেখি যা। মম কৈ দিয়া মাৰিলে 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 এইপিনে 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 চোৱা, এইপিনে চোৱা, এইপিনে চোৱা, এইপিনে চোৱা, এইপিনে চোৱা। দাদা দাদা মম কি মাৰিছে কি, কি হল কি হল, ৰল শুই উঠি আহিছা নি, মোবাইল ধৰিব লাগে মুখখন। এতিয়া আমি চবে চাহ খাইছো পাছবেলা। হাই হেল্ল, এতিয়া চাহ খাইছো চবে, এবাৰ চাহ আকৌ পাহি চাহ খা আকৌ, একদম হেৰি বৰ বাতিত দিছো নে বাতিয়ে বাতি, আমি গাঁৱলীয়া মানুহ এনেকে দিওঁ আৰু, এনেকে খাওঁ আৰু বাতিত খালে, কিন্তু গৃহতে আকৌ ইয়াত মই আকৌ কাপত লৈছো দেই, মই অকমান ষ্টেণ্ড আৰু, কাৰণ মই টাউনত থাকো যে, এয়া সিহঁতি গাঁৱৰ মানুহ যে, সেইকাৰণে বাতিত দিছো বৰ বাতিত, আৰু চচপেনটো আগত লৈ লৈছো, আৰু লাগিলা চাইকেল, সেইটো কি ষ্টাইলক, হাঁহপোৱালি চোৱাই আছো পথাৰত, এইবোৰ কাম কৰি আছো আৰু ঘৰত আহি গাঁৱত আহি।